ছাৰ, এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ বাতৰি দিবলৈ আহিছোঁ। মৰিগাঁৱৰ সেই দুজন লোক যি কালি কভিডত সংক্ৰমিত হৈছিল, সেই সন্দৰ্ভত এটা গুৰুত্বপূৰ্ণ টুইট কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এটা গুৰুত্বপূৰ্ণ টুইট, আৰু সেই টুইটত তেওঁ উল্লেখ কৰি কৈছে যে কৰোণা সংক্ৰান্তৰ স্পৰ্শলৈ আহিছিল মৰিগাঁও জিলাৰ উপায়ুক্ত আৰু আৰক্ষী অধীক্ষক। সেই সন্দৰ্ভত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এক গুৰুত্বপূৰ্ণ টুইট আহিছে, আৰু সেই টুইটত তেওঁ উল্লেখ কৰি কৈছে যে নীতি অনুসৰি যি প্ৰট'কল আছে, সেই প্ৰট'কল অনুসৰি তেজৰ নমুনা ইতিমধ্যে সংগ্ৰহ কৰা হৈছে আৰু তেজৰ নমুনাসমূহ পৰীক্ষাৰ কাৰণে পঠিয়াই দিয়া হৈছে। আজি বিয়লিৰ ভিতৰত তাৰ ফলাফল ওলাব। এই সন্দৰ্ভত গুৰুত্বপূৰ্ণ টুইট কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, আৰু মুখ্যমন্ত্ৰী সন্দৰ্ভতো তেওঁ নিজৰ টুইটত উল্লেখ কৰি বিশেষকৈ সংবাদ মাধ্যমলৈ এটা আহ্বান জনাইছে যে মুখ্যমন্ত্ৰীৰ প্ৰসংগত স্পেকুলেশ্যন যাতে কোনেও কৰি নাথাকে। এটা গুৰুত্বপূৰ্ণ টুইট কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মৰিগাঁৱৰ কভিড পজিটিভ ওলোৱা ব্যক্তিৰ সংস্পৰ্শলৈ অহা মৰিগাঁও জিলাৰ DC আৰু SPৰ প্ৰসংগত তেওঁ এটা গুৰুত্বপূৰ্ণ টুইট কৰি কৈছে যে DC আৰু SPৰ যি দুজন মৰিগাঁও জিলাৰ সেই কভিডত সংক্ৰমিত হোৱা লোকৰ সংস্পৰ্শলৈ আহিছিল, তেওঁলোকৰ দুয়োজনেৰে বৰ্তমান নমুনা সংগ্ৰহ কৰা হৈছে আৰু তাক পৰীক্ষাৰ কাৰণে পঠিয়াই দিয়া হৈছে। নিয়ম অনুসৰি, প্ৰট'কল অনুসৰি সেই যি কাম কাজ আছে সেইখিনি কৰা হৈছে, আৰু আজি বিয়লিৰ ভাগলৈ তাৰ ফলাফল অহাৰ সম্ভাৱনা আছে। আৰু মুখ্যমন্ত্ৰী সন্দৰ্ভতো তেওঁ এই টুইটত উল্লেখ কৰি কৈছে, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ টুইটটো হ'ল কণ্টেক্ট হিষ্ট্ৰী অফ DC অব্লিক SP অফ মৰিগাঁও উইথ দ্য নাও টাৰ্ণ পজিটিভ পাৰ্চন ইজ মোৰ দেন 14 ডেইজ অ'ল্ড। এজ পাৰ প্ৰট'কল দেয়াৰ টেষ্ট চেম্পল আৰ বিং কালেক্টেড, ৰিজাল্ট অফ হুইচ উড বি নোন বাই দিছ ইভিনিং। ৰিকুৱেষ্ট মাই ফ্ৰেণ্ডছ ইন মিডিয়া নট টু স্পেকুলেট এট সৰ্বানন্দ সোণোৱাল। এনেধৰণে তেওঁ টুইটত এই কথা উল্লেখ কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, উল্লেখ কৰি কৈছে যে মৰিগাঁৱৰ DC আৰু SPৰ প্ৰসংগত তেওঁ উল্লেখ কৰি কৈছে যিজন কভিড পজিটিভৰ সংস্পৰ্শলৈ আহিছিল আৰু তেওঁলোকৰ 14 দিন উকলি গৈছে সেই মানুহজনৰ সংস্পৰ্শলৈ অহাৰ এই প্ৰসংগ উল্লেখ কৰিছে, আৰু এজ পাৰ প্ৰট'কল অৰ্থাৎ নীতি নিয়ম অনুসৰি DC আৰু SP দুয়োজনৰে তেজৰ নমুনা ইতিমধ্যে চেম্পল সংগ্ৰহ কৰা হৈছে আৰু আজি বিয়লি ভাগৰ ভিতৰত তেওঁলোকৰ এই তেজৰ নমুনাৰ পৰীক্ষাৰ ফলাফল ওলাব। আৰু মুখ্যমন্ত্ৰীৰ প্ৰসংগটো মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই টুইটত উল্লেখ কৰি কৈছে, আৰু বিশেষকৈ সংবাদ মাধ্যমক আহ্বান জনাইছে যে সৰ্বানন্দ সোণোৱাল, মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ক্ষেত্ৰত কোনো ধৰণৰ যাতে স্পেকুলেটিভ কথা বতৰা কৈ নাথাকে, এই প্ৰসংগটো তেওঁ অনুৰোধ জনাইছে সংবাদ মাধ্যমৰ। আৰু এই গুৰুত্বপূৰ্ণ টুইটটো কিছু সময় পূৰ্বে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰি কৈছে যে মৰিগাঁও জিলাৰ DC আৰু SPৰ দুয়োজনৰে যি তেজৰ নমুনা আছে, সেই তেজৰ নমুনা ইতিমধ্যে সংগ্ৰহ কৰা হৈছে আৰু তাৰ প্ৰট'কল অনুসৰি পৰীক্ষা কৰা হৈ আছে, আৰু আজি বিয়লি ভাগৰ ভিতৰত এই তেওঁলোক দুয়োজনেৰে নমুনাৰ ফলাফল ওলাব। আৰু মুখ্যমন্ত্ৰীৰ প্ৰসংগ যাতে কোনো ধৰণৰ স্পেকুলেশ্যন কৰি নাথাকে, সেই প্ৰসংগটো সংবাদ মাধ্যমক আহ্বান জনাইছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই।